রাজ্যের বনাঞ্চলত বনদস্যুর দপদপনি। সেউজ অসমৰ সপোনত বীৰাপ্পান্নাৰ ভেঙুচালি কাটি তহিলং কৰিছে বনাঞ্চলৰ মূল্যৱান গছ গছনি। তিনিচুকীয়াৰ পেঙেৰিৰ তৰাণী সংৰক্ষিত বনাঞ্চলৰ ভিতৰত চলিছে চোৰাং কাঠ ব্যৱহাৰ বন ধ্বংসযোগ্য। বনাঞ্চলৰ ভিতৰতে হলং গছ কাটি দীৰ্ঘদিনে চলাই আহিছে অবৈধ কাঠৰ ৰমৰমীয়া ব্যৱসায়। প্ৰায় 5000 হেক্টৰ মাটিত থকা মূল্যৱান গছ গছনি কাটি মুকলি পথাৰলৈ পৰিণত কৰিছে তৰাণী বনাঞ্চল। এই দৃশ্য চালে আপুনি অনুমান কৰিব পাৰিব বন ধ্বংসৰ আচল প্ৰতিচ্ছবি। কিদৰে সংৰক্ষিত বনাঞ্চলৰ ভিতৰত চলে অসাধু ব্যৱসায়ৰ কাঠফলা অত্যাধুনিক মেচিন। আনহাতে বনকৰ্মীৰ গুলীচালনাত এইদৰে কাঠফলা যন্ত্ৰৰে পলায়ন বনদস্যুৰ। এই যিটো অভিযোগ আপোনালোকে ইতিমধ্যে লৈ আহিছে, অভিযোগ 100% নিশ্চিত, আৰু তাৰ পিছফালে যিবিলাক ছবি আপোনালোকে দেখা পাইছে এই ছবিবিলাকে তাৰে প্ৰমাণ কৰিছে। আৰু যোৱাকালি তাৰ এটা স্পষ্ট উদাহৰণ এটা আমি দেখিবলৈ পাইছোঁ বা আমি গম পালোঁ যে আমি যিহেতু এখন গাঁৱৰে বাসিন্দা, তৰাণী গাঁৱৰে এজন বাসিন্দা, যোৱাকালি যেতিয়া কাঠ মাফিয়াসকলে ইয়াতে কাঠৰ বিভিন্ন কটা মেলা কৰি আছিল, সেই মুহূৰ্ততে পেঙেৰী যি ৰেঞ্জাৰ অফিচাৰ আছে মেডক ছাৰ, তেখেতে নিজে আহি ইয়াতে ফায়াৰিং কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। কিয় ফায়াৰিং কৰিব লগা ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে? নিশ্চয় সৰু সুৰা কাঠমাফি হ'ব নালাগিব, নিশ্চয় ডাঙৰ কাঠমাফি বা অলপ বেলেগ ধৰণৰ তেওঁলোকৰ অত্যাধুনিক সা সৰঞ্জাম লৈ অহা নিশ্চয় কাঠমাফিয়া হ'ব লাগিব। তেওঁলোকে যোৱাকালি অত্যাধুনিক কাঠ কটা সা সৰঞ্জাম উদ্ধাৰ কৰিছে গুলি ফুটাই। তো ইয়াৰ দ্বাৰা কি প্ৰমাণ হ'ব, প্ৰমাণ কৰিব বিচাৰিছে? ইয়াৰ দ্বাৰা এইটোৱে প্ৰমাণিত হৈছে যে তৰাণী বনাঞ্চলত কাঠৰ যি ব্যৱসায়, তৰাণী বনাঞ্চলত যি গছ যে ডালে ডালে কাটিবলৈ আৰম্ভ কৰি দিছে পুনৰ, এই কথাবিলাক প্ৰমাণিত হৈছে। কিন্তু প্ৰশ্ন হৈছে বন ধ্বংস নাটকৰ কেতিয়া ঘটিব অৱসান? 5 বছৰে দক্ষ বনমন্ত্ৰী হিচাপে ক্ষমতা দখল কৰি অহা পৰিমল শুক্লবৈদ্যই কিদৰে ল'ব ব্যৱস্থা? এফালে চৰকাৰ পক্ষৰ বৃক্ষৰোপণৰ বৃহৎ কাৰ্যসূচী, আনফালে চৰকাৰী বন বিষয়াৰ নাকৰ তলতেই বনাঞ্চলত বনদস্যুৰ দপদপনি। তৰাণী বনাঞ্চলৰ স্থানীয় লোকৰ মন্তব্য, অতি শীঘ্ৰে বনাঞ্চলত চলা ধ্বংসযজ্ঞ চৰকাৰে বন্ধ কৰক। ডিব্ৰুগড়ৰ পৰা অমিতাভ গগৈ, ৰিপৰ্ট ঈশান নিউজ।